শ্রীমন্ত শঙ্করদেব সংঘৰ 89 সংখ্যক অধিবেশনৰ বাবে পূর্ণ গতিত চলিছে প্রস্তুতি। 30 লক্ষাধিক ভকত বৈষ্ণৱক আদৰিবলৈ সাজু কাজিৰঙা সমন্বয় ক্ষেত্র। জাতি ধর্ম বর্ণ ভাষা নির্বিশেষে মিলন ক্ষেত্রত পরিণত হৈছে কমাৰগাঁৱৰ দিহিঙীয়া মহুৰা পথাৰ। 215টা শিবিৰ নির্মাণৰ কাম প্রায় সম্পূর্ণ হৈছে। এই বিষয়ে আমাক আৰু অধিক জনাব বিনন ফুকনে। হয়, হরিনামৰ ধ্বনিৰে এতিয়াৰে পৰা মুখৰিত হৈছে বিশ্ব ঐতিহ্য কাজিৰঙা সমন্বয় ক্ষেত্র দিহিঙীয়া মহুৰা পথাৰ। ইয়াত যিহেতু অহা 5 ফেব্ৰুৱাৰীৰ পৰা 89 সংখ্যক শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিবেশন অনুষ্ঠিত হ'ব, এতিয়াৰ পৰাই হৰিনামে মুখৰিত হৈ পৰিছে। আমি দেখুৱাইছোঁ এই মুহূৰ্তত শিবিৰ নিৰ্মাণৰ কামত নিয়োজিত একাংশ সেৱক সেৱিকাই হৰিনামে মুখৰিত কৰিছে বৃহৎ অঞ্চলটো। পোনপটীয়াকৈ ৰাজুমণি সেই দৃশ্য দেখুৱাৰ বাবে অনুৰোধ কৰিছোঁ। হাততালিৰ মাজত তেওঁলোকে আচলতে হৰিনামে মুখৰিত কৰিছে। আমি পোনপটীয়াকৈ নিউজ লাইভৰ দৰ্শক সেই দৃশ্য দেখুৱাইছোঁ। হৰিনামৰ ধ্বনিৰে মুখৰিত হৈছে বৃহত্তৰ অঞ্চল। আমি দেখুৱাই আছোঁ সেই পৰিৱেশ পুৱাৰে পৰা আচলতে ভক্তি হৰু বৰ নিশাৰ মাজে নমাইলন্ত শ্ৰীমন্ত শংকৰ ৰাম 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 হৰি ৰাম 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 জয় জয় ৰাম জয় শ্ৰী ৰাম জয় সনাতন হৰিয়ে ৰাম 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 হৰি ৰাম ও হরিয়ে রাম নারায়ণ হরে কিয়ে জয় জয় কিয়ে জয় জয় হরি গোপাল গোবিন্দ রাম। হয়, এনে ধরনের নৃত্য আচলতে হরিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে এই বৃহত্তৰ দিহিঙীয়া পথাৰ আৰু বৈকুণ্ঠপুৰীলৈ পৰিণত হৈছে কাজিৰঙা সমন্বয় ক্ষেত্ৰ। ইয়াত দেখা গৈছে যি স্থানীয় শংকৰদেৱ সংঘৰ শাখাৰ লগতে ইয়াৰ স্থানীয় যি লোক আছে সেই লোকসকলে নিতৌ আচলতে ইয়াত শিবিৰ নিৰ্মাণৰ কামত নিয়োজিত হৈ আছে। অসমৰ লগতে বিভিন্ন প্ৰান্তৰ পৰা যি লাখ লাখ ভকত আহিব সেই ভকতে আচলতে কেনেধৰণে ইয়াত সুন্দৰকৈ এই অনুষ্ঠানভাগ পৰিদৰ্শন কৰিব পাৰে বা সেই উপভোগ কৰিব পাৰে তাৰেই স্বাৰ্থত পুৱাৰে পৰা গধূলিলৈকে নিজৰ ঘৰৰ কাম বন এৰি এইসকল ভকত বৈষ্ণৱৰ লগতে স্থানীয় ৰাইজে অহৰহভাৱে প্ৰচেষ্টা কৰিছে প্ৰয়াস কৰিছে। তেওঁলোকৰ এটাই লক্ষ্য শ্ৰীমন্ত শংকৰদেৱ সংঘৰ যি মূল লক্ষ্য বা গুৰুজনাৰ যি আদৰ্শ সেই আদৰ্শ বিশ্বত প্ৰতিষ্ঠিত হ'ব লাগে। তাৰেই লক্ষ্য আচলতে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্ববৃহৎ অনুষ্ঠান শ্ৰীমন্ত শংকৰদেৱ সংঘৰ প্ৰতি বছৰে আচলতে এনেধৰণৰ অনুষ্ঠান আয়োজন কৰি আহিছে আৰু এয়া 89 সংখ্যক বাৰ্ষিক অধিৱেশনৰ বাবে পূৰ্ণাংগ প্ৰস্তুতিত এইসকল লোক পুৱাৰে পৰা গধূলিলৈকে কামত নিয়োজিত হৈ আছে। ইয়াত কোনো জাতিৰ কথা নাই, ইয়াত কোনো ধৰ্মৰ কথা নাই, ইয়াত কোনো ভাষা বা কোনো সম্প্ৰদায়ৰ কথা নাই। সকলো লোক ঐক্যবদ্ধ হৈ একতাৰ দোলেৰে গুৰুজনাৰ বাণীৰে কেনেকৈ অসমৰ যি পৰিচয় প্ৰকৃত পৰিচয় সেই পৰিচয় বিশ্ব দৰবাৰত প্ৰতিষ্ঠিত কৰিব পাৰে তাৰেই স্বাৰ্থত পুৱাৰে পৰা নিশালৈকে বয়োজ্যেষ্ঠজনো ঘৰত ৰৈ থকা নাই, বয়োজ্যেষ্ঠজনো আগবাঢ়ি আহিছে। কণমানিসকলো ওলাই অহা দেখা গৈছে, যুৱক যুৱতী সেৱক সেৱিকাৰ লগতে স্থানীয় যিসকল শংকৰদেৱ সংঘৰ অধীনৰ নহয়ও তেওঁলোকো ওলাই আহিছে, কিয়নো বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠিত কৰিব লাগিব গুৰুজনাৰ আদৰ্শ আৰু একতাৰ দোলেৰে বান্ধ খাই থাকিব লাগিব আমাৰ অসমৰ ভেটি জাতীয় সংস্কৃতি। সেয়েহে সকলো ওলাই আহিছে আৰু এনেধৰণে এটাৰ পিছত এটাকৈ তেওঁলোকে আচলতে শিবিৰ